মই গুৰুজনাৰ শ্ৰীচৰণৰ মূৰ দুৱাবলৈ আহিছিল আৰু আপোনালোকে জানে প্ৰতিটো শুভ কামত প্ৰভুৰ কৃপালৈ মই আগবাঢ়ো সমাজ সেৱা কামত দেশ সেৱা কামত গতিকে আজিও তেনেধৰণে আহিছোঁ মনোনয়ন পত্ৰ দাখিল কৰাৰ প্ৰাক মুহূৰ্তত প্ৰভুৰ আশীৰ্বাদটো ল'বৰ বাবে আহিছোঁ জনসাধাৰণে গোটেই নিৰ্বাচনটো আগুৱাই নিব নিশ্চিতভাৱে ভাল হ'ব নিশ্চিতভাৱে মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে জয়যুক্ত হ'ব ঠিক আছে আমি কৈ আছোঁ 11+ 12+ হ'ব পাৰে মই গুৰুজনাৰ শ্ৰীচৰণৰ মূৰ দুৱাবলৈ আহিছিল আৰু আপোনালোকে জানে প্ৰতিটো শুভ কামত প্ৰভুৰ কৃপালৈ মই আগবাঢ়ো সমাজ সেৱা কামত দেশ সেৱা কামত গতিকে আজিও তেনেধৰণে আহিছোঁ মনোনয়ন পত্ৰ দাখিল কৰাৰ প্ৰাক মুহূৰ্তত প্ৰভুৰ আশীৰ্বাদটো ল'বৰ বাবে আহিছোঁ জনসাধাৰণে গোটেই নিৰ্বাচনটো আগুৱাই নিব নিশ্চিতভাৱে ভাল হ'ব নিশ্চিতভাৱে মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে জয়যুক্ত হ'ব ঠিক আছে আমি কৈ আছোঁ 11+ 12+ হ'ব পাৰে ইফালে